নমস্কাৰ, মই কুলেন কলিতা আৰু আপোনালোকে চাই আছে টিএলএম এডিএছ বাই কুলেন। আজি আমাৰ ডিস্কাশ্যনৰ টপিক হৈছে ভেকচিন কি, হোৱাট ইজ এ ভেকচিন। চ' ভেকচিন বা টীকা বা প্ৰতিষেধক হ'ল এক ধৰণৰ ৰাসায়নিক যৌগ বা মিশ্ৰণ যিয়ে দেহৰ এণ্টিবডি ব্যৱহাৰ প্ৰক্ৰিয়াক উত্তেজিত কৰি দেহত কোনো এবিধ ৰোগৰ কাৰণে প্ৰতিৰোধ ক্ষমতা সৃষ্টি হোৱাত সহায় কৰে। আমি এই কথাখিনি যদি অলপ বহল দৃষ্টিত মানে চাব খোজো, কোনো এবিধ বিশেষ ৰোগৰ বীজাণুক, যদি বিশেষ ৰোগ যেনে পলিঅ' হ'ব পাৰে, টিবি হ'ব পাৰে, হেপাটাইটিছ হ'ব পাৰে, ডিপথেৰিয়া হ'ব পাৰে, মিজিলছ হ'ব পাৰে, এনেকুৱা বহুত ৰোগ আছে। এই বিশেষ কোনো এবিধ ৰোগৰ বীজাণুক লেবৰেটৰী বা পৰীক্ষাগাৰত তাৰ কাৰ্যক্ষমতা অৰ্থাৎ বেমাৰ সৃষ্টি কৰিব পৰা ক্ষমতা হ্ৰাস কৰি মানৱ দেহত মুখেৰে হওক বা বেজেৰে হওক প্ৰৱেশ কৰোৱা হয়। যিহেতু ইয়াৰ ক্ষমতা কম, গতিকে আমাৰ দেহত থকা এণ্টিবডি বা প্ৰতিৰোধ ব্যৱস্থাই দুৰ্বল বীজাণুবোৰ অতি সহজতে পৰাভূত কৰিব পাৰে আৰু বীজাণুবোৰৰ চাল চলন বা এক্টিভিটি গোটেই জীৱনলৈ মনত ৰাখে। যদি কেতিয়াবা এই নিৰ্দিষ্ট বেমাৰৰ বীজাণুৱে আমাৰ শৰীৰত প্ৰৱেশ কৰে, তেন্তে অতি সহজতে এই প্ৰশিক্ষণপ্ৰাপ্ত প্ৰতিৰোধ ব্যৱস্থাই বীজাণুবোৰক নিষ্ক্ৰিয় কৰি দিয়ে আৰু আমি বেমাৰ হোৱাৰ পৰা হাত সাৰি থাকিব পাৰোঁ। তো আমাৰ দেহত এটা স্বয়ংক্ৰিয়ভাৱে প্ৰতিৰোধ ব্যৱস্থা আছে। এই প্ৰতিৰোধ ব্যৱস্থাই অহৰ্নিশে আমাৰ দেহত সোমাই থকা বীজাণুবিলাক পৰাভূত কৰি থাকে। কিন্তু কেতিয়াবা কি হয় যে কিছুমান বিশেষ বেমাৰৰ বীজাণু বা বেক্টেৰিয়া হওক বা ভাইৰাছেই হওক আমাৰ দেহত প্ৰতিৰোধ ব্যৱস্থাই পৰাভূত কৰিব নোৱাৰে আৰু পৰাভূত কৰিব নোৱাৰাৰ ফলত আমাৰ দেহত সেই বিশেষ ৰোগবিলাকৰ ৰোগবিধে মানে প্ৰভাৱ বিস্তাৰ কৰিব পাৰে, আমি সেই ৰোগত আক্ৰান্ত হওঁ। এতিয়া আমাৰ বিজ্ঞানীসকলে এই ৰোগবিলাকক, ৰোগৰ বীজাণুবিলাকক চিনাক্ত কৰিছে আৰু এই চিনাক্ত কৰা বীজাণুসমূহক আমাৰ লেবৰেটৰীত বা পৰীক্ষাগাৰত কি কৰিছে, তেওঁলোকৰ কাৰ্যক্ষমতাটো হ্ৰাস কৰি দিছে আৰু এই হ্ৰাস কৰা কাৰ্যক্ষমতা হ্ৰাস কৰা বীজাণুবিলাকক আমাৰ দেহত সোমোৱাই দিয়ে আৰু সোমোৱাই দিয়াৰ ফলত সেই বীজাণুবিলাকক অতি সহজতে আমাৰ প্ৰতিৰোধ ব্যৱস্থাই পৰাভূত কৰিব পাৰে আৰু এনে কৰিলে এবাৰ পৰাভূত কৰাৰ পিছত আমাৰ দেহৰ এণ্টিবডিত এনেকুৱা এবিধ মানে মেমৰি চেল আছে বা মেমৰি আছে যে সেই বিশেষ বীজাণুটোক সদায় চিনি ৰাখিব পাৰে, সদায় নজৰত ৰাখিব পাৰে। যেতিয়াই আকৌ সেই বীজাণুবিলাক সোমাই আহে তেতিয়া অতি সহজতে পৰাভূত কৰি দিয়ে। তো আমাৰ ভেকচিনৰ মূল কাম হৈছে এইখিনিয়ে। কিন্তু আমি জানিব লাগিব আমাৰ দেহত যিবিলাক ভেকচিন দিয়া হয় এই ভেকচিনবোৰ সাধাৰণতে কেই প্ৰকাৰৰ, কেনেকুৱা ধৰণৰ ভেকচিন আমাৰ দেহত দিব পাৰি, এতিয়া আমি চাম যে ভেকচিন কেই প্ৰকাৰৰ। তো ভেকচিন হৈছে যে টাইপছ অফ ভেকচিন, ভেকচিন হৈছে তিনি প্ৰকাৰৰ। এবিধ হৈছে লাইভ এটিনুৱেটেড ভেকচিন, এবিধ হৈছে কিল ভেকচিন আৰু এবিধ হৈছে টক্সইডছ। এটা আমি এই তিনিওবিধ ভেকচিন কি তাৰ ওপৰত অলপ আলোচনা কৰো। প্ৰথমতে লাইভ এটিনুৱেটেড ভেকচিন। সো লাইভ এটিনুৱেটেড ভেকচিন, ইয়াত যে লাইভ শব্দটো আছে ইয়াৰ পৰা আমি বুজিব লাগিব এই বীজাণুবোৰ জীয়া আছে, মানে জীৱিত অৱস্থাত আছে। এই জীৱিত অৱস্থাত থকা বীজাণুবোৰক বিশেষ কিছু পদ্ধতিৰ জৰিয়তে উইক বা ৰিডিউচড পেথোজেনিচিটি অৰ্থাৎ তাৰ বেমাৰ সৃষ্টি কৰিব পৰা যিটো তাৰ ক্ষমতা সেই ক্ষমতাক দুৰ্বল কৰি দিয়া হয়, লেবৰেটৰীত তাক দুৰ্বল কৰি দিয়াৰ ফলত সেই বিশেষ ৰোগৰ যিটো ভেকচিন সেই ভেকচিনবোৰ কি কৰা হয় আমাৰ দেহত সোমোৱাই দিব পাৰি আৰু এইটো বেমাৰৰ বীজাণু যেতিয়া আমাৰ দেহত সোমাব তেতিয়া তাক আমাৰ দেহে তাক অতি সহজতে পৰাভূত কৰিব পাৰে। আৰু এনেকুৱা লাইভ এটিনুৱেটেড ভেকচিনৰ ভিতৰত আছে BCG, অৰেল পলিঅ' ভেকচিন বা আমি চৰ্টফৰ্মত তাক OPV বুলি কওঁ, য়েল' ফিভাৰ, চিকেন পক্স, আচলতে চিকেন পক্স নামৰ যিটো বেমাৰ আছে তাৰ ভেকচিনটো হৈছে ভেৰিচেলা বুলি, গতিকে আমি চিকেন পক্স বুলিয়ে কৈছো, ৰুবেলা, ইনফ্লুয়েঞ্জা, মিজিলছ এণ্ড মাম্ছ, এপিডেমিক টাইফাছ আৰু ৰোটা ভাইৰাছ। তো এইকেইটা হৈছে আমাৰ লাইভ এটিনুৱেটেড ভেকচিন। এতিয়া আমি এই লাইভ এটিনুৱেটেড ভেকচিনখিনিক আমি মনত কিদৰে ৰাখিব পাৰোঁ, কাৰণ আমি জানিব লাগিব এই বীজাণুবিলাকক আমি যদি নাজানো বা চিনি নাপাওঁ বা আমি তাৰ বিষয়ে আমি অধ্যয়ন নকৰোঁ তেনেহ'লে আমি আমাৰ দেহত বেমাৰ সৃষ্টি হ'লেও আমি গম নাপাম যে আমি কেনেকুৱা ধৰণৰ মানে আচৰণ কৰিব লাগিব বা কি কি ধৰণৰ আমি খাদ্যবস্তু খাব লাগিব বা আমি বেমাৰটোক চিনিব পাৰিম। গতিকে লাইভ এটিনুৱেটেড ভেকচিন আমি যিবিলাকৰ নাম ক'লোঁ এইখিনিক ৰাখিবলৈ এটা বৰ ধুনীয়া সহজ কৌশল আছে। যেনে আমি যদি এই গোটেইখিনিৰে ফাৰ্ষ্ট লেটাৰটো প্ৰথম প্ৰথম আখৰকেইটা যদি লওঁ তেতিয়া কি পাম, B for BCG, oral polio vaccine O, আৰু Y for yellow fever boy, আৰু এইটো লাইভ এটিনুৱেটেড ভেকচিন আমি কব পাৰো LIKES, likes
এগ্রিকম, সি ফর চিকেন পক্স, আর ফর রুবেলা, আই ফর ইনফ্লুয়েঞ্জা, এম ফর মিজিলস এন্ড মাম্পস, ই ফর এপিডেমিক টাইফাস, আর আর আমি আরটো অলপ পাছত কম কি হব। এটা বয় লাইকস ক্রাইম, আসলতে কথাটো শুদ্ধ নহয়, আমার লড়াবিলাকে যে ক্রাইম ভাল পাব এটো কথা নহয়, কিন্তু আমি এইখিনি মনত রাখার কারণে আমি এটা শর্ট ফর্ম উলাই লৈছো যে বয় লাইকস ক্রাইম, আমার লড়াবিলাকৰ মাজত এটা ক্রাইম করার প্রবণতা সদায় থাকে বলে আমি ভাবো, কিন্তু আমি শুদ্ধ রূপত প্রতিষ্ঠা করব বিচরা নাই। আমি কেবল এই এব্রিভিয়েশনটো মানে ভ্যাকসিন বিলাকক মনত রাখাতে আমি ব্যবহার করিম, বয় লাইকস ক্রাইম। সো এখিনি যদি আমি মনত রাখো তেতিয়া গম পাম, বি ফর বিসিজি, ও ফর ওরাল পলিও ভ্যাকসিন বা ওপিভি, ওয়াই ফর ইয়েলো ফিভার, সি ফর চিকেন পক্স, আর ফর রুবেলা, আই ফর ইনফ্লুয়েঞ্জা, এম ফর মিজিলস এন্ড মাম্পস, ই ফর এপিডেমিক টাইফাস, আর আছে এটা রোটা ভাইরাস। সো আমি কেনেকে মনত রাখিম, বয় লাইকস ক্রাইম, সো হি ইজ এ ক্রাইমার, ক্রাইমার বলে কোয়ার লগে লগে আর টু আহি যাব, সো আর ফর রোটা ভাইরাস। সো আমি এখিনি এটা এব্রিভিয়েশন হিসাবে তাক মনত রাখার ব্যবহার করেছো। এতিয়া সাম দুই নম্বরটি হচ্ছে আমার কিল ভ্যাকসিন। তো কিল ভ্যাকসিন এইটো এবিধ ভ্যাকসিনে হয়, কিন্তু কিল শব্দটো আমি কিয় রাখিছো, কিল শব্দটো আমি এইকাৰণে ৰাখিছো যে এই বীজাণুবোৰক আমাৰ হিট, ৰেডিয়েশ্যন বা কেমিকেল, ইয়াৰে যিকোনো তিনিটা পদ্ধতিৰ এটাৰে সেই বিশেষ ভ্যাকসিনবোৰক মাৰি দিয়া হয়, মানে ডেড কৰি দিয়া হয়। তো কিল ভ্যাকসিন হলে আমাৰ তাপৰ জৰিয়তে হওক বা ৰেডিয়েশ্যনৰ জৰিয়তে হওক বা কোনো কেমিকেলৰ জৰিয়তে সিহঁতক মাৰি দিয়া হয়। তো মাৰি দিয়াৰ ফলত সিহঁতৰ যিটো পেথোজেনিচিটি একেবাৰে নাইকিয়া হোৱাৰ নিচিনা হৈ যায়। আৰু এনেকুৱা ধৰণৰ ভেকচিনৰ ভিতৰত আছে ৰেবিজ, যিটো আমি জলাতংক ৰোগ বুলি কওঁ, ইনজেক্টেবল পলিঅ' ভেকচিনচ, আই পি ভি। তো পলিঅ' ভেকচিনটো আমি পাইছিলো, এইটো অৰেল পলিঅ' ভেকচিন, এইটো আমাৰ মুখেৰে খোৱা, এইটো হৈছে ইনজেক্টেবল পলিঅ' ভেকচিন, অৰ্থাৎ এইটো বেজিৰে দেহত প্ৰৱেশ কৰা হয়। আৰু আই পি ভিটো হৈছে এবিধ কিল ভেকচিন। তাৰপিছত হৈছে প্লেগ, আমাৰ এবাৰ প্লেগ মহামাৰী হৈছিল নহয় চুৰাটত, মনত আছে, প্লেগ বেমাৰ। আৰু হৈছে পাৰ্টুচিচ। সো আর আই পি পি আমি যদি লিখো এনেকে, আর ফর রেবিজ, আই ফর ইনজেক্টেবল পলিও ভ্যাকসিন আর আই পি ভি, পি ফর প্লেগ আর পি ফর পার্টুসিস। তো আমি আর আই পি কেতিয়া ব্যবহার করো, যেতিয়া মানুষ এজন মরে আমি মেসেজ লিখো আর আই পি, রেস্ট ইন পিস, গতিকে মরিলেহে আমি আর আই পি লিখো। সো কিল শব্দটি আমাকে বুঝাইছে মৃত্যু হয়েছে। সো আমি এনেকে মনত রাখি, কিল ভ্যাকসিন মানে মৃত্যু হলে যেনেকে আমি আর আই পি বলে লিখো, গতিকে আমি আর আই পি, সো রিপ আর আই পি, আর ফর রেবিজ, আই ফর আই পি ভি, পি ফর প্লেগ এন্ড পি ফর পার্টোসিস, গতিকে কিল ভ্যাকসিনের অ্যাব্রিভিয়েশন আমি মনত রাখি আর আই পি হিসাবে। দ্বিতীয়তে আহিব, তৃতীয়তে আহিব টক্সয়েডস, এবিধ এবিধ ভ্যাকসিন। আর এই ভ্যাকসিনবোৰ কেনেকুৱা ধরনের, যে কেতিয়াবা বীজাণুয়ে কিছুমান টক্সিনের সৃষ্টি করে, এই টক্সিনবোৰে আমাৰ দেহটো বেমাৰৰ সৃষ্টি কৰিব পাৰে। আৰু এই টক্সিনখিনিক কি কৰা হয়, প্ৰথমতে লেবৰেটৰীত ডিটক্সিকেটেড কৰি লোৱা হয়, অৰ্থাৎ যিখিনি টক্সিক থাকিব সেই টক্সিনখিনি মানে নোহোৱা কৰা হয়, অৰ্থাৎ ডিটক্সিকেটেড কৰা হয়। আৰু এনেকুৱা ডিটক্সিকেটেড যিবিলাক টক্সিনছ আছে সেই টক্সিনৰ দ্বাৰাই আমাৰ বেমাৰৰ প্ৰতিৰোধ ব্যৱস্থা কৰিব পাৰি, আৰু এইটো কোৱা হয় টক্সয়েডছ বুলি। আৰু ইয়াৰে সাধাৰণতে দুটা বেমাৰে আছে, এটা হৈছে ডিপথেৰিয়া টক্সয়েডছ, আৰু এবিধ হৈছে টিটেনাছ, ধনুষ্টংকাৰ টিটেনাস। সো ডিপথেৰিয়া টক্সয়েডছ বা ডিটি, টিটেনাছ টক্সয়েড বা টিটি, আমিতো টিটি সকলোৱে জানো, টিটেনাছ ভেকচিন বুলি আমি কওঁ, ডিটি ডিপথেৰিয়া টক্সয়েডছ, গতিকে ইয়াত আমি এব্ৰিভিয়েশ্যন মনত ৰাখিব নালাগে, এনে মনত ৰাখিলে হ'ল যে ডিপথেৰিয়া আৰু টিটেনাছ এই দুটা হৈছে আমাৰ টক্সয়েডছ। সো আজি আমি কি আলোচনা কৰিলো, যে ভেকচিন কি, ভেকচিনটো আমাৰ দেহত কিমান প্ৰভাৱ বিস্তাৰ কৰিব পাৰে, আৰু এই ভেকচিনবিলাকৰ প্ৰকাৰ কি কি আছিল। সো আমি দেখা পালো যে ভেকচিন তিনি প্ৰকাৰৰ আছে, তিনিওবিধ ভেকচিন ভালদৰে মনত ৰাখিবলৈ আমি কিছুমান এব্ৰিভিয়েশ্যনৰ ব্যৱহাৰ কৰিছো, আৰু এই এব্ৰিভিয়েশ্যনখিনি ব্যৱহাৰ কৰিয়ে আমি অতি সহজতে কোনোবাই সুধিলে বা নিজৰ কাৰণে হওক এই ভেকচিনবিলাকক মানে প্ৰকাশ কৰিব পাৰিম। সো আজিলৈ এইখিনিয়ে, ইয়াৰ পিছত আমি পিছৰ ভিডিঅ'ত এই ভেকচিনবিলাক সৰু সৰু শিশু বা বাচ্চাবিলাকক ভেকচিন কি ভেকচিন বা কেনেদৰে দিয়া হয় ইয়াৰ ওপৰত আমি এটা ভেকচিন শ্বিডিউলৰ ওপৰত আলোচনা কৰিম। ধন্যবাদ।